াং জনজাতি দাবী সমিতি অসমৰ উদ্যোগত জনজাতিকৰণৰ দাবীত সাংস্কৃতিক গণ সমাৱেশ দুহেজাৰ চৌবিছ আজি আঠাইছ তাৰিখে লিম্বুতামাং জনজাতি দাবী সমিতি অসমৰ উদ্যোগত জনজাতিকৰণৰ দাবীত তিনিচুকীয়া জিলাৰ বাহাদুৰ চাৰিআলি খেলপথাৰত সাংস্কৃতিক শোভাযাত্ৰাৰে বৃহৎ প্ৰতিবাদী সমদল বাহিৰ কৰা হয় উক্ত সমিতিৰ মতে অসমৰ বাহিৰে সমগ্ৰ ভাৰতবৰ্ষত বসবাস কৰা লিম্বু তামাং জনজাতিৰ লোকে এছ টিৰ মৰ্যাদাপ্ৰাপ্ত কৰিছে কিন্তু অসমৰ ভিন্ন প্ৰান্তত বসবাস কৰি অহা লিম্বু তামাং লোকে আজি পৰ্যন্ত এছ টিৰ মৰ্যাদা প্ৰাপ্ত কৰিব নোৱাৰিলে গতিকে আজি এই বিশাল সাংস্কৃতিক শোভাযাত্ৰাৰ যোগেদি প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত কৰে এই কাৰ্যসূচীৰ যোগেদি সংগঠনৰ বিষয়ববীয়াই জানিবলৈ দিয়ে যে যদি অহা নিৰ্বাচনৰ আগে আগে লিম্বু তামাং জনজাতি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে তেন্তে এক ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব বুলি মন্তব্য আগবঢ়ায় সংগঠনৰ প্ৰতিনিধিয়ে আজিৰ এই সমদলত সমগ্ৰ অসমৰ পৰা দহ হাজাৰতকৈ অধিক লোকে অংশগ্ৰহণ কৰে উক্ত সাংস্কৃতিক সমদলটি চাৰিআলি খেলপথাৰৰ পৰা আৰম্ভ হৈ ছেণ্ট লুক্স চিকিৎসালয়ৰ পৰা চাৰিআলি হৈ পুনৰ চাৰিআলি খেলপথাৰলৈ ঘূৰি আহে লিম্বুটাবাং জনী দাবী সমিতিৰ উদ্যোগত লগতে লিম্বু মহাসা অসম পূৰ্বাঞ্চল তামাং বৌদ্ধ সংঘ অসম তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাৰ সহযোগত এইটো আমাৰ প্ৰথম পৰ্যায় হয় যে আজি তিনিচুকীয়াৰ অসমৰে কমেও ত্ৰিছখন জিলাৰ ভিতৰৰ পৰা আমাৰ লিম্বু সমাজ আৰু তামাং সমাজ ইয়াত উপস্থিত হৈছে যে আমাৰ দাবীসমূহ এইটোৱেই যে ৱেষ্ট বেংগল আৰু ছিকিমত তামাং আৰু লিম্বুসকলক জনজাতি মৰ্যাদা প্ৰদান কৰিছে ভাৰত চৰকাৰে কিন্তু আমাৰ অসমত এই জনজাতিকৰণ কৰা নাই গতিকে আমাৰ এইখনে দাবী যে আজিৰ এই সংস্কৃতিৰ জৰিয়তে আমি সমূহ ৰাইজসকল গোট খায় যে আমাৰ ৰাজহুৱাকৈ এইটো আমাৰ দাবী আজি আমি প্ৰস্তুত কৰিছোঁ যে অলপ পাছতে আমাৰ ইয়াত ৰাজহুৱা হ'ব হ'ব সেই ৰাজহুৱা হ'ব আমাৰ ট্ৰাইবেল সংঘৰ ছাত্ৰ সংঘৰ সম্পাদক মহোদয় লগতে বড়ো ট্ৰাইবেল সংঘৰ আমাৰ অতিথিসকল আমি আমোদন কৰিছোঁ গতিকে আমাৰ এইটোৱেই দাবী যে অসমত বসবাস কৰা লিম্বু আৰু তামসকলকো জনতিকৰণ কৰিবলৈ আমি অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আমি আহ্বান জনাইছোঁ তেনেকুৱা আমি প্ৰত্যাহ্বান হিচাপে আমি এতিয়া প্ৰথম পৰ্যায়ৰ ষ্টেপ লৈছোঁ আমি তেনেকৈ আমি প্ৰত্যাহ্বান হিচাপে আমি কৰা নাই কিন্তু আমাৰ এইটো আমাৰ দাবী যে আমি পাব লাগে যি আমাৰ মৌলিক অধিকাৰ যিটো আমাৰ অধিকাৰটো যে ৱেষ্ট বেংগল আৰু ছিকিমত পাইছে ইতিমধ্যে আপোনাৰ তামাং আৰু লিম্বুৱে কিন্তু হ'বত পোৱা নাই এইটো মোৰ প্ৰথম পৰ্যায় যে আমি ৰাজহুৱা হিচাপে আমি এইটো ঘোষণা কৰিছোঁ যে আজিৰ পৰা যে লিম্বু আৰু তামাংক জনজীতিকৰণৰ আমি দাবী জনাইছোঁ গতিকেতো আমাৰ ৰাজহুৱা এটা প্ৰস্তাৱ যে চৰকাৰেও আমাক চৰকাৰক আহ্বান কৰিছোঁ যে পদ মানে প্ৰত্যাহ্বানমুখী যদি তেনেকুৱা হ'বলগীয়া হয় তেনেহ'লে আমিও মানে কৰিবলৈ আমি বাধ্য হ'ম যদি তেনেকুৱা যদি হয় চৰকাৰে আমি আমি চৰকাৰক যে সঁহাৰি জনাইছোঁ যে অনুৰোধ জনাইছোঁ তেখেতসকলে অতি শীঘ্ৰে তামাং আৰু লিম্বুক জলদি কৰিবলৈ আমি আহ্বান জনাইছোঁ ধন্যবাদ আজি লিম্বু তামাং জনজাতি দাবী সমিতি অসমৰ উদ্যোগত এই সাংস্কৃতিক বিশাল সাংস্কৃতিক জনসমাৱেশ আমি আয়োজন কৰিছিলোঁ তাৰে আজি এই কাৰ্যসূচী হেৰি দ্বিতীয় দুটা কাৰ্যসূচী এই জনজাতিকৰণৰ দাবীত আমাৰ এই প্ৰতিবাদী সমদল আমি লিম্বু আৰু তামাংসকল এই অসমৰে ভূমিপুত্ৰ আৰু ইতিমধ্যে দুই হাজাৰ তিনি চনত ছিকিম আৰু পশ্চিমবংগত জনজাতিকৰণৰ মৰ্যাদা পাইছে কিন্তু অসমত বসবাস কৰা লিম্বু আৰু তামাংসকল জনজাতিৰ মৰ্যাদা পোৱা নাই যাৰ বাবে আমাৰ লিম্বু আৰু তামাংসকলৰ যিটো সংস্কাৰ সংস্কৃতি ধৰ্ম বিলুপ্ত হৈ আছে আৰু এইটো সংৰক্ষণৰ উপায় একমাত্ৰ জনজাতিকৰণ এই একমাত্ৰ জনজাতিকৰণ তাৰ বাবে আমি বাৰম্বাৰ অসম চৰকাৰক বাৰম্বাৰ স্মাৰ্ট পদৰ যোগেদি অসমৰ লিম্বুসকলক লিম্বু আৰু তামাংসকলক জনজাতি মৰ্যাদা দিব লাগে বুলি আমি দাবী কৰি আহিছোঁ কিন্তু তাৰ স্বত্তে কোনো গুৰুত্ব দিয়া নাই আৰু আজি আমি এই জনজাতি দাবী সমিতিৰ উদ্যোগত এই প্ৰথম এই এইটো কাৰ্যসূচী ইয়াৰ অনাগত দিনত আমাৰ এই গুৱাহাটী ডিষ্ট্ৰিকতো এটা আমাৰ প্ৰতিবাদী সভা হ'ব য'ত নেকি আমি এই এছ জনজাতিকৰণৰ কাৰণে আমি দাবী কৰিম আৰু লগতে চৰকাৰক এইটোৱে আমি ক'ব বিচাৰিছোঁ যে আমি আমাৰ যিটো ধৰ্ম সংস্কাৰ সংস্কৃতি ইয়াক প্ৰিজাৰ্ভেশ্যন কৰিব লাগিব আমাৰ লিম্বু আৰু তামাংসকল বহু দিশৰ পৰা সমস্যা ভুগি আছে যেনেকৈ শৈক্ষিক দিশত আৰ্থিক দিশত একেবাৰে জুৰুলা তো তাৰ বাবে যদি আমি অসমৰ সন্তান লিম্বু আৰু তামাংসকল যদি অসমৰ সন্তান তেনেহ'লে অসম চৰকাৰে আমাৰ এই দুটা জনগোষ্ঠীক জনজাতিকৰণ অধিকেই প্ৰদান কৰিব লাগে এয়া আমাৰ দাবী ইলেকশ্যন আহি আছে ইলেকশ্যনত বিজেপি চৰকাৰে যদি আপোনালোকক এছ টি নিদিয়ে তেনেহ'লে কিবা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগে নিশ্চয় নিশ্চিতভাৱে নিশ্চিতভাৱে আমাক যদি জনজাতিকৰণৰ মৰ্যাদা কোনো হেৰি নিদিয়ে তেনেহ'লে আমাৰ লিম্বু আৰু তামাংসকলে এই ভোটৰ মানে আমাৰ ন ভোট হিচাপে আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিম ৰিপৰ্ট ডেমক্ৰেটিক আছাম